Welcome to CareerClass. আজি আমি কথা পাতিব গৈ আছো ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন এক্ট। এই এক্টখন এবছৰে পাছ হয় আৰু এই এক্টখনৰ বহুত ফালৰ পৰা ৰেলিভেন্স আছে। ৰেলিভেন্সটো ক'ত আছে? ডাটা প্ৰটেকশ্যন এটা বহুত ইম্পৰ্টেণ্ট এছপেক্ট হয় আৰু সেই এছপেক্টটোত ইণ্ডিয়াত ইয়াৰ আগতে কোনো ল নাছিলে। দিছ ইজ দ্য ফাৰ্ষ্ট ল ৰিগাৰ্ডিং দিছ। চ' দিছ গেইনছ ইম্পৰ্টেঞ্চ। চ' আমি এইটো বুজিম যে ডাটা প্ৰটেকশ্যন এক্টখন কি হয় আৰু ইন জেনেৰেল ডাটা প্ৰটেকশ্যন কি হয়, এই এক্টখনৰ প্ৰব্লেম কি কি আছে আৰু তাৰ সলিউশ্যনবিলাক কি কি হয়, ৰাইট? চ' লেট আছ গো আহেড। কনটেক্সটটো কি? What is Data Protection Bill? Article from Hindu. This is an article from Indian Express. Data Protection Bill passed in Rajya Sabha. What it says about privacy, centers powers, right to information. Third is the dangers in the digital personal data protection bill is an editorial from the Hindu. Okay. So, what is the context? Sauk. Digital Personal Data Protection Bill. কি আছিলে এতিয়া? DPDP. Digital Personal Data Protection. তেতিয়া bill আছিলে, এতিয়া act হৈ গ'ল, right? Has been granted assent by President on August 11. আৰু আপোনালোকে জানে যে বিলখন প্ৰেচিডেণ্টে assent দিলে কি হয়? Act হৈ পৰে। So তেতিয়াৰ পৰা এখন act হৈ গ'ল। It was notified in the Gazette in the same day. Okay. So India, which is one of the largest data markets in the world, gets its privacy law. So, etu koa hoy, the data is the new oil. Because economy oiler jiman significance যোৱা চেঞ্চুৰীটোত আছিলে, ডেটাৰ ছিগনিফিকেঞ্চ এই চেঞ্চুৰীটোত সিমানে হয় বা তাতোকৈ বেছি হয়। চ' ডাটাখিনি যাৰ তাত থাকিব তেওঁৱেই গোটেই ৱৰ্ল্ড ইকনমি কণ্ট্ৰল কৰিব, জিঅ' পলিটিক্সটো কণ্ট্ৰল কৰিব, আৰু ডেট পাৰ্চন অৰ ডেট এণ্টিটি উইল কণ্ট্ৰল এভৰি এছপেক্ট অফ আৱাৰ লাইফ, ৰাইট? অ'কে। চ' হোৱাট ইজ দ্য হিষ্ট্ৰী অফ দ্য বিল? চাওক, এই বিলখনৰ জেনেচিছটো এতিয়াৰ নহয়। এইটো যেতিয়া 2017 এটা বহুত ফেমাছ জাজমেণ্ট আছে, ইউ শুড ন', দেট ইজ পুট্টাস্বামী জাজমেণ্ট বুলি কয়। ফুল নেমটো কি আছিলে? জাষ্টিছ KS পুট্টাস্বামী ৰিটায়াৰ্ড ভাৰ্চেছ ইউনিয়ন অফ ইণ্ডিয়া, এই কেছ আছিলে, ৰাইট? আৰু 9 জাজ যিজন বেঞ্চ আছিলে, 9 জাজৰ বেঞ্চ আছিলে, আৰু এই বেঞ্চখনে কি কৈছিলে? ইণ্ডিয়াজ হেভ এ constitutionally protected fundamental right. Fundamental right হয় কোনটো? Right to privacy. Privacy is part of fundamental right. কিন্তু এটা কথা আহিব পাৰে ইয়াতে যে fundamental right privacy বুলিতো কনষ্টিটিউশ্যনত মেনশ্যন নাই, তেতিয়াহ'লে কোৰ্টে কেনেকৈ ক'ব পাৰে যে ৰাইট টু প্ৰাইভেচি ইজ এ ফাণ্ডামেণ্টেল ৰাইট? এইটো কোৰ্টে এইকাৰণে ক'ব পাৰিছে বিকজ কোৰ্টে আৰ্টিকল 21 যিটোত কি কয়? ৰাইট টু লাইফ এণ্ড লিবাৰ্টি, ৰাইট? চ' আৰ্টিকল 21 এনেকুৱা এটা আৰ্টিকল হয় যিটো কোৰ্টে বিভিন্ন জাজমেণ্টৰ থ্ৰু এক্সপাণ্ড কৰিছে। এক্সপাণ্ড কৰিছে মানে কি? চিম্পলি এই বুলি কৈ দিছে যে এই ৰাইটটো এজন পাৰ্চনৰ ৰাইট টু লাইফ উইথ ডিগনিটি বা লিবাৰ্টি, সেইটোৰ পাৰ্ট হয়, ৰাইট? সেই বুলি যদি কৈ দিয়ে তাৰ মিনিংটো কি হৈ যায়? সেই ৰাইটটো অট'মেটিকেলি ৰাইট টু লাইফ হৈ যায় আণ্ডাৰ আৰ্টিকল 21, আৰু অট'মেটিকেলি সেই ৰাইটটো কি হৈ যায়? এটা ফাণ্ডামেণ্টেল ৰাইট ইন ইটছেল্ফ হৈ যায়, ৰাইট? চ' বাই লিবাৰেল ইণ্টাৰপ্ৰিটেশ্যন, লিবাৰেলকে ইণ্টাৰপ্ৰেট কৰিছে, ব্ৰডলি ইণ্টাৰপ্ৰেট কৰিছে আৰ্টিকল 21। পুট্টাস্বামী জাজমেণ্টটোৱে কি ক'লে? যে ৰাইট টু প্ৰাইভেচি এজন মানুহৰ ভালকৈ জীয়াই থকাৰ কাৰণে
বা ডিগনিটি সৈতে জীয়াই থকাৰ কাৰণে এটা ফাণ্ডামেণ্টেল ৰাইট হয় আৰু এইটো যেতিয়া ফাণ্ডামেণ্টেল ৰাইট হৈ গ'ল তেতিয়া এইটো বহুত এছেঞ্চিয়েল হৈ গ'ল যে এইটো ক্ষেত্ৰত কিবা এখন ল হওক বিকজ প্ৰাইভেচি ক্ষেত্ৰত স্পেচিয়েলি ডেটা প্ৰাইভেচি ক্ষেত্ৰত ইণ্ডিয়াত তাৰ আগতে কোনো ল নাছিলে ইনফেক্ট এই লখনৰ আগতে কোনো ল নাছিলে আপোনালোকে বুজিলে যে এইটো ইমান ছিগনিফিকেণ্ট টপিক কিয় হ'ল বিকজ দিছ ইজ এ ফাণ্ডামেণ্টেল ৰাইট টু প্ৰাইভেচি আৰু প্ৰাইভেচি থকাৰ কাৰণে আজিকালিৰ ডিজিটেল যুগত ডিজিটেল প্ৰাইভেচি থকাটো বহুত দৰকাৰ আৰু সেই প্ৰাইভেচিটো এনচিয়ৰ কৰাৰ কাৰণে সেই পাৰ্পাছটোৰ কাৰণে এই এক্টখন অনা হৈছে অ'কে নাও নেক্সট ষ্টেপ কি হ'ল তেতিয়াই এখন শ্ৰীকৃষ্ণ কমিটি নামৰ কমিটি বহোৱা হ'ল যিয়ে এনেকুৱা এখন লৰ বিষয়ে ডেলিবাৰেশ্যন কৰিব কথা পতা ষ্টাৰ্ট কৰিব আৰু শ্ৰীকৃষ্ণ কমিটিয়ে নেক্সট ইয়েৰত ডেট ইজ 2018 তেওঁলোকে এখন ড্ৰাফ্ট ডাটা প্ৰটেকশ্যন বিল প্ৰেজেণ্ট কৰিলে যে ডাটা প্ৰটেকশ্যন বিল যদি হয় এইখনৰ ফৰ্মেটটো এইটো হ'ব লাগে ৰাইট অ'কে ঠিক আছে এখন চাওক মিনিষ্টাৰ অশ্বিনী বৈষ্ণৱে DPDP বিল যেতিয়া এক্ট হয় ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিল যেতিয়া এক্ট হয় তেতিয়া গেজেটত পাব্লিছ হোৱাটো এনেকৈ ফটো মাৰি পেলাই এক্সত দিছে মানে প্ৰিভিয়াছলি টুইটাৰ চ' কি হ'ল যে এটা ফাণ্ডামেণ্টেল ৰাইট বুলি ডিক্লেয়াৰ হ'ল ৰাইট টু প্ৰাইভেচি তাৰপিছত কি হ'ল শ্ৰীকৃষ্ণ কমিটি ফৰ্ম হ'ল 2017 তাৰপিছত 2018 এখন মডেল কাইণ্ড অফ এ মডেল বা এখন ড্ৰাফ্ট ডাটা প্ৰটেকশ্যন বিল তেওঁলোকে প্ৰেজেণ্ট কৰিলে তাৰপিছত কি হ'ল ডাটা প্ৰটেকশ্যন বিল 2019ত গৈ প্ৰেজেণ্ট কৰা হ'ল এখন কি এইখনৰ নামটো আছিলে PDP পি মানে কি পাৰ্চনেল চাওক নামটো অলপমান বেলেগ ইয়াতে ডিজিটেল পাৰ্টটো নাই ডাটা প্ৰটেকশ্যন পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিল 2019 তাৰপিছত সেইটো এটা জইণ্ট পাৰ্লিয়ামেণ্টাৰী কমিটি আমি পাৰ্লিয়ামেণ্টাৰী কমিটিজৰ বিষয়ে ডিছকাছ কৰিছিলোঁ প্ৰিভিয়াছ এটা লেকচাৰ চ' এটা জইণ্ট পাৰ্লিয়ামেণ্টাৰী কমিটি আণ্ডাৰ দিয়া হ'ল আৰু ফাইনেলি কি হ'ল তেওঁলোকে বিভিন্ন লেকুনা দেখিলে তাতে প্ৰব্লেম দেখিলে আৰু বিলখন উইথড্ৰ হৈ গ'ল এই যিখন PDP বিল আছিল পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিল আছিলে সেইখন উইথড্ৰ হৈ গ'ল কেতিয়া আগষ্ট 2022 ঠিক আছে তাৰপিছত কি হ'ল নৱেম্বৰ 2022 মাইটেই বুলি কয় that is Ministry of Electronics and Information Technology মাইটি চ' তাহাঁতে কি কৰিলে ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিল এখন পাব্লিক কনচালটেশ্যনৰ কাৰণে ৰিলিজ কৰিলে চাওক এতিয়া যিখন বিল হৈছে বা যিখন বিল পাছ হৈ এক্ট হৈছে সেইখনৰ জেনেচিছটো কেতিয়াৰ পৰা সেইখনৰ ষ্টাৰ্টিংটো কেতিয়াৰ পৰা ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিল হিচাপে যেতিয়া পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিলখন উইথড্ৰ কৰা হ'ল তাৰপিছত এই বিলখন পাব্লিক কনচালটেশ্যনৰ কাৰণে ৰিলিজ কৰা হ'ল আৰু যিবিলাক পাব্লিকে যিবিলাক ছাজেশ্যন দিলে এৰাউণ্ড 20,000 কমেণ্টছ আহিছিলে সেই কমেণ্টছখিনি ইনকৰ্পৰেট কৰি কেবিনেটে ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিল ৰিভাইজ ফৰ্মত জুলাইত প্ৰেজেণ্ট কৰিলে আৰু সেইখনেই আগষ্টত এই বছৰৰ পাছ হৈ গ'ল ৰাইট লোকসভাত পাছ হ'ল তাৰপিছত ৰাজ্যসভাত পাছ হ'ল চ' দিছ ইজ দ্য হিষ্ট্ৰী নাও আমি এইটো বুজিব লাগিব যে ডেটা প্ৰটেকশ্যনৰ ইণ্ডিয়াত দৰকাৰনো কি ইণ্ডিয়াত ইন জেনেৰেল আমি বুজিলোঁ যে ডেটাটো প্ৰটেক্ট কৰা বহুত ইম্পৰ্টেণ্ট হয় বিকজ ডেটা ইজ এ নিউ অইল ৰাইট কিন্তু ইণ্ডিয়াত তাৰ প্ৰাসংগিকতাটো কি ইণ্ডিয়াত স্পেচিয়েলি তাৰ দৰকাৰটো কি চাওঁ ফাৰ্ষ্টলি প্ৰটেকশ্যন অফ দ্য ইণ্ডিভিজুৱেল দ্য ডেটা কেন ইনক্লুড চেনচিটিভ ইনফৰমেশ্যন লাইক ফাইনেন্সিয়েল ডিটেইল health record, personal identifiers, and more. Protecting this data is essential to safeguard individuals from identity theft, financial fraud, and other forms of cybercrime. So, India at a major problem ki ase? Digital literacy. Literacy mane ki? Haikharta.
ডিজিটেল লিটাৰেচি মানে কি? ডিজিটেল ডোমেইনত কিমানজন মানুহে একচুৱেলি জানে ডিভাইচবিলাক অপাৰেট কৰিবলৈ, বা তেওঁলোকে বুজি পায় যে ইণ্টাৰনেটৰ ডেঞ্জাৰ্ছটো কি বা ইণ্টাৰনেটৰ ইউজেছটো কি। সেই যিখিনি মানুহে জানে তেওঁলোকক ডিজিটেলি আমি লিটাৰেট বুলি ক'ব পাৰোঁ। কিন্তু প্ৰব্লেমটো কি? প্ৰব্লেমটো হৈছে ইণ্ডিয়াত ডিজিটেল লিটাৰেচি এতিয়াও বহুত কম, ৰাইট? আৰু তাৰ ফলত কি হোৱাৰ চান্স থাকে? আইডেণ্টিটি থেফ্ট হোৱাৰ চান্স থাকে। তেওঁৰ আইডেণ্টিটি লৈ পেলাই কোনোবা বেলেগে কিবা কামত ইউজ কৰি আছে। আৰু কি হ'ব পাৰে? ফাইনেন্সিয়েল ফ্ৰড হ'ব পাৰে। বেংক একাউণ্টৰ ডিটেইল খুজি তেওঁ পইচা ওলাই লৈ যাব পাৰে। এণ্ড ডিফাৰেণ্ট ফৰ্ম অফ চাইবাৰ ক্ৰাইমছ হ'ব পাৰে। তাত কি বস্তু ইউজ হয়? বেচিকেলি তাতে তেওঁলোকৰ ফাইনেন্সিয়েল ডিটেইলছ ইউজ হ'ব পাৰে, বা তেওঁলোকৰ তাতকৈ ডেঞ্জাৰাছ কি আছে? হেল্থ ৰেকৰ্ড ইউজ হ'ব পাৰে। হেল্থ ৰেকৰ্ডৰ পৰা কি হয়? হেল্থ ৰেকৰ্ডত আমাৰ বহুত চেঞ্চিটিভ ইনফৰমেশ্যন থাকে। আমি কিবিলাক ছাবষ্টেঞ্চৰ প্ৰতি ভালনাৰেবল, সেই বস্তুটো আমাৰ হেল্থ ৰেকৰ্ডত মেনশ্যন থাকিব পাৰে, ৰাইট? চ' এইবিলাক বস্তু প্ৰটেক্ট কৰাটো প্ৰয়োজনীয় নহয় জানো? অফক'ৰ্ছ হয়। ত' দেৰ ইজ দ্য ৰেলিভেঞ্চ। Secondly, upholding individual rights. Right to privacy as a fundamental human right. Data privacy laws ensure individuals have control over their personal information. We've already discussed this. Right? Third key hoy, economic consideration. It is an interesting point. So, India continues to grow as a global IT hub. It is Bangalore, it is a major IT hub. So, teneke, India as a whole, এটা ছাৰ্ভিচ ছেক্টৰৰ ক্ষেত্ৰত বহুত ইণ্ডিয়া ডেভেলপমেণ্ট কৰিছে, স্পেচিয়েলি IT ছেক্টৰৰ ক্ষেত্ৰত, ৰাইট? ইনফৰমেশ্যন টেকনলজি ছেক্টৰৰ ক্ষেত্ৰত। চ' গ্ল'বেল IT হাব হিচাপে দেখা দিছে। আৰু তাতে গ্ল'বেল IT হাবতে যদি ষ্ট্ৰং ডাটা প্ৰটেকশ্যন ল নাথাকে, তেতিয়াহ'লে একচুৱেলি ইণ্টাৰনেশ্যনেল ক্লায়েণ্টছ যিবিলাক আছে সেইবিলাকৰ ট্ৰাষ্টটো মেইনটেইন হ'ব জানো? তেওঁলোকে ভাবিব যদি এখন কাণ্ট্ৰিত ডাটা প্ৰটেকশ্যন ল নাই, তেতিয়াহ'লে মই যদি মোৰ কিবা পাৰ্চনেল চেঞ্চিটিভ ইনফৰমেশ্যন দিওঁ, তেতিয়াহ'লে সেইখিনি জানো লিক নহ'ব? তেনেকুৱা যদি হয়, should I rely on this company which is based in India? ডাঙৰ প্ৰব্লেম হ'ব পাৰে, ৰাইট? চ' সেই বস্তুটো এনচিয়ৰ কৰিবলৈ ডাটা প্ৰটেকশ্যন লৰ প্ৰয়োজনীয়তা আছিলে। আৰু তেতিয়াহে এই কোম্পানীবিলাকে কম্পিট কৰিব পাৰিব গ্ল'বেলি। অ'কে, ট্ৰাষ্ট ইন ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ। ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ মানে কি? ইন জেনেৰেল যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ বুলি কওঁ, সেইটো যদি ডিজিটেল ডোমেইনত আমি কথা পাতোঁ, সেইটোকে কয় ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ। এতিয়া ফৰ কণ্টিনিউড গ্ৰ'থ অফ ডিজিটেল ইনফ্ৰাষ্ট্ৰাকচাৰ এণ্ড ছাৰ্ভিচেছ, যিবিলাক আমি ডিজিটেল ছাৰ্ভিচেছ পাই আছোঁ, ফৰ এক্সাম্পল ৱাইফাই, চিম্পলকৈ ক'ব গ'লে, সেইবিলাকৰ যদি একচুৱেলি পৰিসৰটো বাঢ়িব লাগে, তেতিয়াহ'লে তাতে পাব্লিক ট্ৰাষ্টটো এচেঞ্চিয়েল হয়নে নহয়? পাব্লিকে বিশ্বাস কৰিব লাগিব যে মই এইবিলাক টেকনলজিৰ ওপৰত ৰিলাই কৰিব পাৰোঁ, ৰাইট? চ' effective data protection policies ensure that public can confidently use digital services. কোনো ভয় নোহোৱাকৈ তেওঁলোকে ডিজিটেল ছাৰ্ভিচবিলাক ইউজ কৰিব পাৰে, যে তেওঁলোকৰ পাৰ্চনেল ইনফৰমেশ্যন লিক নহয় বা মিছ ইউজ নহয়। আৰু এটা এছপেক্ট কি? নেশ্যনেল ছিকিউৰিটি। চাওক, চেঞ্চিটিভ ডাটা যদি চিটিজেন্সৰ লগত ৰিলেটেড চেঞ্চিটিভ ডাটা যদি ৰিলিজ হৈ যায়, তেতিয়া অকল সেই চিটিজেনজনৰে অকল লোকচান নহয়, গোটেই কাণ্ট্ৰিখনৰে লোকচান হ'ব পাৰে। কাৰণ তাৰ ইণ্ডিভিজুৱেল চিটিজেনবিলাক ভালনাৰেবল হৈ যোৱা মানে গোটেই কাণ্ট্ৰিখনেই ভালনাৰেবল হৈ গৈছে, ৰাইট? চ' নেশ্যনেল ছিকিউৰিটিত ইয়াৰ এটা ইমপ্লিকেশ্যন আছে। ছ'চিয়েল এণ্ড এথিকেল ইমপ্লিকেশ্যনছ। চাওক, এটা AI ওপৰত মই এটা লেকচাৰ লৈছিলোঁ, তাতে আপোনালোকক বুজাইছোঁ যে AI, ইণ্ডাষ্ট্ৰী 4.0, মেচিন লাৰ্ণিং, ডিপ লাৰ্ণিং, এইবিলাক কিমান আগবাঢ়িছে, ৰাইট? চ' বিগ ডাটা ৰাইজ কৰিছে, আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ ৰাইজ কৰিছে, মেচিন লাৰ্ণিং ৰাইজ কৰিছে। এইবিলাক চাইবাৰ ফিজিকেল ছিষ্টেমছৰ লগত ৰিলেটেড টেকনলজিজ হয়। আৰু এই টেকনলজিবিলাকৰ ইউজেছ বাঢ়াৰ লগে লগে এটা ডাঙৰ কুৱেশ্যন কি হৈ গৈছে, যে ডাটা যিবিলাক এইবিলাক ইউজ কৰে, কাৰণ আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ এটা যদি মডিউল আছে, তাক শিকাবলৈ, তাক ট্ৰেইন কৰিবলৈ বহুত ডাঙৰ ডেটা ছেট লাগে, মই এইটো মেনশ্যন কৰিছিলোঁ। চ' সেই ডেটা ছেটবিলাক যাতে প্ৰপাৰলি এথিকেলি ইউজ কৰিছে, কাৰোবাৰ বেয়া কাৰণে ইউজ কৰা নাই বা কাৰোবাৰ পাৰ্মিশ্যন নোহোৱাকৈ ডেটাখিনি ইউজ কৰা নাই,
সেই বস্তুটো এনচিয়ৰ কৰিবলৈ ডাটা প্ৰটেকশ্যন বিল লাগে, ৰাইট? লাষ্টলি হেল্থ কেয়াৰ এণ্ড ৰিচাৰ্চ। চাওক, হেল্থ কেয়াৰৰ নিচিনা যিবিলাক ছেক্টৰ চেঞ্চিটিভ ডাটা এক্সটেনচিভলি ইউজ হয় ৰিচাৰ্চৰ কাৰণেও আৰু ট্ৰিটমেণ্টৰ কাৰণে, ৰাইট? চ' তাততো ডাটাখিনি ইউজ হ'বই। সেইখিনি ডাটা যদি ইউজ নকৰোঁ বুলি আমি কৈ দিওঁ, তেতিয়াহ'লে ৰিচাৰ্চটো কেনেকৈ বাঢ়িব, মেডিকেল ছায়েন্স কেনেকৈ আগবাঢ়িব, হেল্থ কেয়াৰ ফেচিলিটি কেনেকৈ ইম্প্ৰুভ হ'ব? কিন্তু প্ৰব্লেমটো কি হয়, সেই ডাটাখিনি কিবা এটা পাৰপাজৰ কাৰণে লোৱা হয়, আৰু যিবিলাক বিগ ফাৰ্মাচিউটিকেল কোম্পানীজ আছে বা যিবিলাক বিগ হেল্থ কেয়াৰ ছেক্টৰৰ বিগ নেমছ আছে, তাহাঁতে কি কৰে, সেই ডাটাখিনি ডাইভাৰ্ট কৰে এইবিলাক ৰিচাৰ্চৰ কাৰণে যিবিলাকত তেওঁলোকৰ ফাইনেন্সিয়েল গেইনছ বেছি হয়, ৰাডাৰ দেন ৱেলফেয়াৰ পাৰপাজেছ, ৰাইট? চ' সেই বস্তুটো যাতে নহয়, তাৰ কাৰণে ষ্ট্ৰিক্ট ল থাকিব লাগিব আমাৰ, ৰাইট? এই ৰিচেণ্ট যিখিনি ডিছকাশ্যন আছে সেইখিনিৰ পৰা আমি কি বুজিলোঁ যে ডাটা প্ৰটেকশ্যন লৰ প্ৰয়োজনীয়তা কি, স্পেচিয়েলি ইণ্ডিয়াত প্ৰয়োজনীয়তা কি? Having a population of 1.4 billion, ইণ্ডিয়াত ইয়াৰ প্ৰাসংগিকতা আৰু বেছি, ৰাইট? চ' দুটা এক্সাম্পলছ হয়, জুন আৰু জুলাইৰ। জুন 2023 কি হৈছিলে, a major privacy breach with co-win portal had taken place and personal details, কাৰণ এটা personal details থাকে vaccinated usersৰ, সেই বস্তুখিনি ইউজ হৈছিলে, which is very big issue, ডাঙৰ ইছ্যু এইটো। জুলাইত কি হৈছিলে, 12,000 confidential records of State Bank employee, SBI employee কি হৈছিলে, reportedly made public on Telegram। চ' এইবিলাকক কি কয়, ডাটা ব্ৰিচ বুলি কয়, আৰু এইবিলাক ইনষ্টেঞ্চেছ অফ ডাটা ব্ৰিচ। এণ্ড দিছ অলছ' highlights the importance of Data Protection Act or data protection policies in India. So, personal versus non-personal data. Now, বিলখনৰ নাম কি আছিলে, ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন। এই ৱৰ্ডটো কিয় আহিছে ইয়াতে? What about non-personal data? Firstly, secondly, পাৰ্চনেল ডাটা মানেনো আমি কি বুজো? সব ডাটাই জানো পাৰ্চনেল নহয়? একচুৱেলি নহয়। চ' ইয়াতে আমি এইটো বুজিব লাগিব যে পাৰ্চনেল ডাটা কি, নন পাৰ্চনেল ডাটা কি, ৰাইট? চ' পাৰ্চনেল ডাটাক কেনেকৈ ডিফাইন কৰা হৈছে, এনি ডাটা এবাউট এন ইণ্ডিভিজুৱেল who is identifiable by or in relation to such data. So, suppose the individual X, this is a person, this person goes to ABC, random নাম এটা ললো, হস্পিটেল, ABC হস্পিটেলখনত X যিজন মানুহ আছে এজন গ'ল, তাৰপিছত তাত গৈ তেওঁ এখন ফৰ্ম ফিল আপ কৰিলে। এই ফৰ্মখনত কি থাকিব, তেওঁৰ পাৰ্চনেল ডিটেইলছ থাকিব, তেওঁৰ হেল্থ ৰেকৰ্ডছ থাকিব, তেওঁৰ নাম থাকিব, কণ্টেক্ট ইনফৰ্মেশ্যন থাকিব, অ'কে। পিছত এই যদি হেল্থ ৰেকৰ্ডখন এই হস্পিটেলখনে কোনোবা এটা ডাঙৰ কোম্পানীক দিয়ে, ছাপ'জ জেড, এই কোম্পানীটোক যদি দিয়ে, এই কোম্পানীটোৱে এই ডিটেইলখিনিৰ পৰা এক্স মানুহজনক আইডেণ্টিফাই কৰিব পাৰিবনে নাই? অফক'ৰ্ছ পাৰিব। চাওক, এক্স নামৰ এজন মানুহ আছে, তেওঁ ABC নামৰ হস্পিটেলখনলৈ গ'ল আৰু তেওঁ কি কৰিলে, নিজৰ ডিটেইলছ দিলে যে মোৰ এইখিনি হেল্থ ৰেকৰ্ডখিনি এইখিনি হয়, আৰু মোৰ নামটো এইটো, মোৰ ঘৰ এইটো, আৰু মোৰ ফোন নম্বৰ এইটো, এণ্ড ছ' অন এণ্ড ছ' ফৰ্থ। এই ইনফৰ্মেশ্যনখিনি যদি দি দিয়া হয় জেডক, তেতিয়াহ'লে সেই ইনফৰ্মেশ্যনখিনিৰ পৰা এক্সক জেড কোম্পানীটোৱে ট্ৰেচ বেক কৰিব পাৰিবনে যে এক্স নামৰ মানুহজনৰ এইখিনি ডিটেইল হয়? অফক'ৰ্ছ পাৰিব। চ' এনেকুৱা এটা ডাটা about an individual who is identifiable by or in relation to such data, right? But
ধৰি লওক এটা সাৰ্ভে হ'ল আৰু সেই সাৰ্ভেটো কোনেও নিজৰ নাম লিখিব লগা হোৱা নাই কিন্তু সবকে সোধা হৈছে আপুনি এপলছ খাই ভাল পায় নে নাই simple survey you like apples or not ঠিক আছে ধৰি লওক গোটেই অসমতে এই সাৰ্ভেটো হ'ল আৰু সেই সাৰ্ভেটো ফাইনেলি ৰিপৰ্ট কি আহিলে যে 60% মানুহে এপলছ ভাল পায় আৰু বাকি 40%এ বেয়া পায় এতিয়া এইটো এটা ডেটা হয়নে নহয় দিস ইজ এ ডেটা কিন্তু এই ডেটাটোৰ পৰা একচুৱেলি জানো আমি জানিম যে কোনে এপল খাই ভাল পায় বা কোনে নাপায় বা তেওঁলোকৰ ডিটেইলছখিনি কি উই কেনট নো বিকজ সাৰ্ভেখনত সেই ইনফৰমেশ্যনটো নাই so this is also a data but is this personal data it is not a personal data কিয় because ইয়াৰ পৰা আমি মানুহজনক ট্ৰেছ বেক কৰিব নোৱাৰো যে সাৰ্ভেটো কৰিছে বা যাৰ ইনফৰমেশ্যন ইয়াতে আছে তেওঁলৈ আমি ট্ৰেছ বেক কৰিব নোৱাৰো তেওঁৰ নাম জানিব নোৱাৰো তেওঁৰ পাৰ্সোনেল ডিটেইলছ আমি জানিব নোৱাৰো so this is actually non-personal data now এই বিলখনত এই এক্টখনত non-personal data define নাই কিন্তু this is the definition of non-personal data so typically non-personal data refers to data that cannot be used to identify an individual right so etu apnaloke bujile je personal data ki tek identify koribo pari non-personal data ki tek identify koribo nuari এই বিলখনে অকল পার্সোনাল ডাটাৰ বিষয়ে কিয় কৈছে because personal data is more sensitive right okay now বিলখন লোৱা কিছুমান টার্মস আছে ইয়াতে আপোনালোকে এটো ভালকে বুজি লওক because throughout the journey of this lecture I'll be using these terms firstly data principle মানে কি suppose মই এটা বেংকলৈ গৈছো বেংক তাতে মই কি কৰিব লাগিব এটা প্ৰভিজন আছে KYC norms মানে know your customer norms so বেংকত যেতিয়া মই একাউণ্টটো খুলিম তাত মই নিজৰ ডিটেইলছ দিম নেম এজ and so on and so forth so এটা ডাটা প্ৰিন্সিপাল মানে কি যি ইনফৰমেশ্যন খিনি দি আছে যি নিজৰ ইনফৰমেশ্যন খিনি দি আছে এই কেছটোত কোন হয় মই ডাটা প্ৰিন্সিপাল হয় কাৰণ মোৰ ডাটা গৈ আছে যাৰ ডাটা গৈ থাকে তেওঁ প্ৰিন্সিপাল হয় এনেকৈ মনত ৰাখিব যাৰ ডাটা গৈ আছে তেওঁ ডাটা প্ৰিন্সিপাল বুলি কয় so the individual to whom the personal data relates simple কে বুজিলে কি হম যাৰ ডাটা হয় যাৰ বিষয়ে ডাটা হয় সেইজন হয় ডাটা প্ৰিন্সিপাল যাৰ তাত সেই ডাটাটো গৈ আছে যিজনে সেই ডাটাটো ষ্ট'ৰ কৰিব তেওঁ কি হয় ডাটা ফিডুচিয়াৰী ফৰ এক্সাম্পল এপল এজ এ কোম্পানী কি হ'ব পাৰে ডাটা ফিডুচিয়াৰী হ'ব পাৰে গুগল এজ এ কোম্পানী কি হ'ব পাৰে ডাটা ফিডুচিয়াৰী হ'ব পাৰে বিকজ তেওঁলোকৰ তাত আমাৰ পাৰ্চনেল ইনফৰমেশ্যন থাকিব ডিটেইলছ থাকিব আৰু সেই ডিটেইলছখিনিৰ পৰা আমাক আইডেণ্টিফাই কৰিব পৰা যাব ৰাইট চ' ডেট উইল বি পাৰ্চনেল ডাটা উইল বি ষ্ট'ৰ্ড উইথ দেম ৰাইট আৰু যাৰ লগত ডাটা ষ্ট'ৰ্ড আছে দুটা পক্ষ থাকিল মোৰ ডাটা হয় মই ডাটাটো কাৰোবাকটো দিম যাক দিম সি হ'ব ডাটা ফিডুচিয়াৰী so this is data principle the person and the person to whom the data goes but to entity to which the data goes data jabo etu hoise data fiduciary ঠিক আছে now suppose মই কোনোবা এটা হস্পিটালত যেনেকৈ ABC হস্পিটালটোত এক্সে নিজৰ ডেটা দিছিলে ৰাইট ইয়াৰ এক্সাম্পল চ' এতিয়া সেই ABC হস্পিটালখনে সেই ডেটাখিনি প্ৰচেছ নকৰি বা কিমানজন মানুহৰ এইটো এইলমেণ্ট আছে বা কিমানজন মানুহৰ নেক্সট মান্থত
আকৌ ৰিপিট ট্ৰিটমেণ্ট কৰাব লাগিব। এই গোটেইখিনি ডিটেইল প্ৰচেছ কৰাৰ কাৰণে এই হস্পিটেলখনে বিকজ অফ ৱৰ্কলোড নিজে নকৰিব পাৰে সেইটো, আৰু মেবি এখন কনচালটেঞ্চি ফাৰ্মক দি দিলে, বা ইন জেনেৰেল TCSক দি দিলে, বা ইনফোচিছক দি দিলে, এনেকুৱা ধৰণৰ কোম্পানীক দি দিলে যি ডেটাৰ লগত বহুত কাম কৰে, ৰাইট? চ' দে উইল প্ৰচেছ দ্য ডাটা। কাৰ কি লিষ্টত নাম আছে তেওঁলোকক এক্সেল শ্বীটত পেলালে বা বিভিন্ন ছফ্টৱেৰ থ্ৰু প্ৰচেছ কৰিলে, ৰাইট? চ' যিটো কোম্পানীয়ে বা যিটো এণ্টিটিয়ে বা যিজন পাৰ্চনে ডাটাটো প্ৰচেছ কৰে, পাৰ্চনেল ডাটাটো প্ৰচেছ কৰে অন বিহাফ অফ ডাটা ফিডুচিয়াৰী। ডাটা ফিডুচিয়াৰীৰ বিহাফত কিয়? কাৰণ ডাটা ফিডুচিয়াৰীৰ তাতে অৰিজিনেলি কি আছিলে, ডেটাখিনি ষ্ট'ৰ্ড আছিলে। তাৰপিছত কিবা কামৰ কাৰণে বা প্ৰচেছ কৰিবলৈহে এই প্ৰচেছৰটোক দিলে, ৰাইট? চ' বেচিক ৰেছপনচিবিলিটি কাৰ হ'ব ডাটাখিনি ভালকৈ ৰাখাৰ? এই হস্পিটেলখনৰ হ'ব, ৰাইট? চ' ডাটা ফিডুচিয়াৰীৰ ওপৰত আটাইতকৈ ডাঙৰ ৰেছপনচিবিলিটিখিনি আছে, তেওঁলোকে ডাটাখিনি যাতে সযতনে ৰাখে, ঠিক আছে? অ'কে, চ' ক্ৰিটিকেল পাৰ্চনেল ডাটা মানে কি? এইটো এটা প্ৰভিজন ৰাখি দিয়া হৈছে যে পাৰ্চনেল ডাটা এজ মে বি নটিফাইড বাই চেণ্ট্ৰেল গভৰ্ণমেণ্ট। চেণ্ট্ৰেল গভৰ্ণমেণ্টে কিছুমান ডাটা কেটেগৰী, কিছুমান পাৰ্টিকুলাৰ ডাটা কেটেগৰী, কিছুমান পাৰ্টিকুলাৰ ইনফৰমেশ্যন ডিক্লেয়াৰ কৰিব পাৰে that this is very critical, বহুত ইম্পৰ্টেণ্ট হয়, আৰু সেইবিলাকক নাম দিয়া হৈছে ক্ৰিটিকেল পাৰ্চনেল ডাটা। আৰু এটা মষ্ট ইম্পৰ্টেণ্ট এটা কনচেপ্ট আছে, এইটোৰ চাৰাউণ্ডিঙতে গোটেই লখন আছে। চাওক, ডাটা ব্ৰিচ মানে কি? ডাটা ব্ৰিচ মানে হ'ল বেচিক চেন্সত ক'ব গ'লে ডাটা লিক। মই যে এক্সাম্পল কেইটা দিলোঁ, যে টেলিগ্ৰামত SBI 12,000 এমপ্লয়ীৰ ইনফৰমেশ্যন ওলাই গ'ল, সেইটো কি হয়? ডাটা লিক হয়। আৰু ডাটাটো যি পাৰপাজৰ কাৰণে দিয়া হৈছিলে বা য'ত থাকিব লাগিছিল তাত নগৈ লিক হয়, ক'ৰবাত বেলেগত ওলাই গ'ল, ৰাইট? চ' সেইটো এটা ডাটা ব্ৰিচ বুলি আমি কওঁ। ডাটা হেজ বিন ব্ৰিচড। এই কনচেপ্টখিনি হোপফুলি ক্লিয়াৰ হৈছে। ডাটা প্ৰিন্সিপাল, যাৰ ডাটা হয়, ডাটা ফিডুচিয়াৰী, যাৰ তাত ডাটাখিনি ষ্ট'ৰ্ড আছে, ডাটা প্ৰচেছৰ, যিয়ে সেই ষ্ট'ৰ্ড ডাটাখিনি প্ৰচেছ কৰিব, ৰাইট? ক্ৰিটিকেল পাৰ্চনেল ডাটা, গভৰ্ণমেণ্টে যদি কিছুমান ডাটা পাৰ্চনেল ডাটাক ক্ৰিটিকেল পাৰ্চনেল ডাটা বুলি নটিফাই কৰে, তেতিয়াহ'লে সেইটো এটা বেলেগ কেটেগৰী হৈ যাব। আৰু পাৰ্চনেল ডাটা ব্ৰিচ মানে কি? ডাটা হেজ বিন লিকড। এই লিকৰ ইনচিডেঞ্চটোক কয় ডাটা ব্ৰিচ, ৰাইট? চ' কোন কাভাৰ্ড আছে এই এক্টখনৰ আণ্ডাৰত? এপ্লাই টু প্ৰচেছিং অফ ডিজিটেল পাৰ্চনেল ডাটা উইদিন দ্য টেৰিটৰী অফ ইণ্ডিয়া। টেৰিটৰী অফ ইণ্ডিয়াৰ ভিতৰত যদি অনলাইন কিবা ডাটা কালেক্ট হৈছে, পাৰ্চনেল ডাটা, বা সেই ডাটা কেনেকৈ কালেক্ট হৈছে? অফলাইন, কিন্তু ডিজিটাইজ কৰা হৈছে। তাৰ মানে কি? ফৰ চিম্প্লিচিটি সেই হস্পিটেলখনৰ এক্সাম্পল ল'লোঁ। এই এক্স গৈছিলে হস্পিটেল ABCত, যাওঁতে তেওঁ ফৰ্মখন কেনেকৈ ফিল আপ কৰিলে? মেনুৱেলি ফিল আপ কৰিলে, হাতেৰে ফিল আপ কৰিলে। কিন্তু যেতিয়া এই হস্পিটেলখনক দিলে, হস্পিটেলৰ তাতে মানুহ থাকিব, আৰু সেই এমপ্লয়ীসকলে কি কৰিব? এই ডাটাখিনি কম্পিউটাৰত টাইপ কৰি থৈ দিব আৰু ডিজিটেল ফৰ্মেটত থৈ দিব, ষ্ট'ৰ কৰিব। যদি ডিজিটেলি সেইটো ষ্ট'ৰ্ড হৈ আছে, কোনোবা ছাৰ্ভাৰৰ লগত ষ্ট'ৰ্ড হৈ আছে, তেতিয়াহ'লে সেইটো কি ক'ম? কালেক্টেড অফলাইন বাট ইজ ডিজিটাইজ। সেইবিলাকো কাভাৰ্ড হ'ব। এলং উইথ, যদি মই গুগলত কিবা এটা ডাটা থৈ দিওঁ, গুগলৰ তাত মোৰ কিছুমান পাৰ্চনেল ইনফৰমেশ্যন আছে, তেতিয়াহ'লে সেইখিনিও কাভাৰ্ড হ'ব। আৰু এইবিলাক যিবিলাক ডাটা অফলাইন আছিলে বাট পিছত ডিজিটাইজ কৰা গ'ল, ডিজিটাইজ ৰেকৰ্ডৰ পাৰ্ট হৈ গ'ল, সেইবিলাকো ইয়াৰ পাৰ্ট হ'ব, এক্টখনৰ পাৰ্ট হ'ব, ৰাইট? আৰু ডাটা প্ৰচেছিং আউটছাইড অফ দ্য কাণ্ট্ৰি ইফ ইট ইজ ডান ফৰ অফাৰিং গুডছ এণ্ড ছাৰ্ভিচেছ অৰ ফৰ প্ৰফাইলিং ইণ্ডিভিজুৱেলছ ইন ইণ্ডিয়া। ছাপ'জ এমাজনৰ অফিচ বাহিৰত আছে, হেড অফিচ, কিন্তু এই বাহিৰৰ কোম্পানীটো বা চ' কল্ড বাহিৰৰ কোম্পানীটোৱে ইণ্ডিয়াত গুডছ এণ্ড ছাৰ্ভিচেছ প্ৰভাইড কৰে নে নাই? অফক'ৰ্ছ কৰে, ডেলিভাৰী কৰে। চ' তাৰ কাৰণে
এই ডেটাখিনি যিবিলাক তাহাঁতৰ লগত ষ্ট'ৰ্ড আছে ইণ্ডিয়ান চিটিজেন্সৰ সেইটোৰ ফলত ইয়াৰ যদি ডেটা ব্ৰিচ হয় ইণ্ডিয়ান মানুহ ইনফ্লুৱেঞ্চড হ'বনে নাই ইণ্ডিয়ান মানুহ এফেক্টেড হ'বনে নাই টু বি স্পেচিফিক অফক'ৰ্ছ ৰাইট চ' এই যিখিনি কোম্পানী আছে এইখিনিও কাভাৰ্ড হ'ব বিকজ তাহাঁতে কি কৰিছে গুডছ আৰু ছাৰ্ভিচেছ প্ৰভাইড কৰি আছে কাণ্ট্ৰিৰ বাহিৰত আছে তাহাঁত কিন্তু কাণ্ট্ৰিৰ ভিতৰত গুডছ এণ্ড ছাৰ্ভিচেছ প্ৰভাইড কৰি আছে টু দ্য ইণ্ডিভিজুৱেলছ অফ ইণ্ডিয়া আৰু তেওঁলোকৰ পাৰ্চনেল ডাটা আছে চ' দে উইল অলছ' বি কাভাৰ্ড ত' কোন কাভাৰ্ড হ'ব চিম্পলি ইণ্ডিয়াৰ ভিতৰত চবেই কাভাৰ্ড হ'ব যিবিলাক ডিজিটেল ফৰ্মেটত ডাটা আছে চব কাভাৰ্ড হ'ব যদি এইটো অৰিজিনেলি অনলাইন আছিলে তেতিয়াও কাভাৰ্ড হ'ব যদি সেইটো অফলাইন আছিলে and then it was digitized also then it will be covered right secondly যদি বাহিৰৰ কিবা কোম্পানী হয় আৰু তাহাঁতে ইণ্ডিয়ানছৰ ডাটা লৈ বিভিন্ন প্ৰচেছিং কৰি আছে আৰু ইণ্ডিয়াত গুডছ এণ্ড ছাৰ্ভিচেছ প্ৰভাইড কৰি আছে তেতিয়াহ'লে they will also be covered okay now ফিচাৰ্ছখিনি চাওঁ grounds for processing digital personal data এই টাৰ্মটো হোপফুলি আপোনালোকৰ একদম ক্ৰিষ্টেল ক্লিয়াৰ হৈ গৈছে ডিজিটেল পাৰ্চনেল ডাটা কি পাৰ্চনেল ডাটা কি হয় তেওঁক আইডেণ্টিফাই কৰিব পাৰে এই ডাটাটোৰ পৰা ডিজিটেল পাৰ্চনেল ডাটা মানে কি ডিজিটেল ফৰ্মেটত যদি পাৰ্চনেল ডাটা আছে ডেট ইজ ডিজিটেল পাৰ্চনেল ডাটা ৰাইট এ পাৰ্চন কেন প্ৰচেছ পাৰ্চনেল ডাটা অনলি ইফ ইট ইজ ফৰ এ লফুল পাৰ্পাছ এণ্ড দ্য ডাটা প্ৰিন্সিপাল হেজ গিভেন কনচেপ্ট কনচেণ্ট মানে কি বেচিকেলি মই যদি কিবা এটা কথাত এগ্ৰি কৰিছোঁ সেইটোক আমি কনচেণ্ট বুলি কওঁ ৰাইট চ' ডাটা প্ৰিন্সিপালজন যিজন আছে এই কেছটোত ডাটা প্ৰিন্সিপালজন কোন হয় যাৰ ইনফৰ্মেশ্যনখিনি হয় ছাপ'জ মই কিবা এটা বস্তু হোৱাটছআপক দিছোঁ আৰু দিওঁতে হোৱাটছএপে সুধিছে যে মই এইখিনি ইনফৰ্মেশ্যন জেনেৰেলি এটা এগ্ৰি কৰিবলৈ এটা বক্স আহে তাতে এইটো কোৱা থাকে যে এইখিনি পাৰ্টিকুলাৰ ইনফৰ্মেশ্যন আমি ইউজ কৰিব পাৰোঁ মে বি লোকেশ্যন মে বি নেম মে বি ছাম আদাৰ ডিটেইলছ চ' এই যিটো কনচেণ্ট সেইটো খুজিব লাগিব কোনে ডাটা ফিডুচিয়াৰীয়ে যিয়ে ডাটা ষ্ট'ৰ কৰিব আপোনাৰ তেওঁক খুজিব লাগিব কাক ডাটা প্ৰিন্সিপালক মানে যাৰ ডাটা হয় আৰু যাৰ ডাটা হয় ডাটা প্ৰিন্সিপাল সি কনচেণ্ট দিব লাগিব যে মই এইটো ইউজ কৰিবলৈ এলাউ কৰিছোঁ চ' ফাৰ্ষ্ট গ্ৰাউণ্ড যিটো এটা চেণ্ট্ৰেল থিম হয় এখন বিলৰ সেইটো হৈছে কনচেণ্ট কনচেণ্ট নোহোৱাকৈ আপোনাৰ ডাটা কোনেও ইউজ কৰিব নোৱাৰে ইজ দিছ ক্লিয়াৰ অ'কে নাও কনচেণ্ট কি ধৰণৰ হ'ব চাওক consent must be informed, specific and unambiguous. ইয়াৰ পৰা আপোনালোকে এইটো বুজক যে কনচেণ্টত স্পেচিফিকেলি সুধিব লাগিব এনেকৈ সুধিব নোৱাৰে যে দ্য ইনফৰ্মেশ্যন এবাউট ইউ উই উইল ইউজ এনেকৈ সুধিব নোৱাৰে হোৱাটছএপে স্পেচিফিকেলি ক'ব লাগিব যে আপোনালোকৰ লোকেশ্যন আপোনাৰ নাম বা আপোনাৰ এইখিনি ইনফৰ্মেশ্যন আমি ইউজ কৰিব পাৰোঁ আনএম্বিগুৱাছ এইটো অস্পষ্ট হ'ব নোৱাৰিব একদম ডাইৰেক্ট সুধিব লাগিব যে এই ইনফৰ্মেশ্যন আমি ইউজ কৰিব খুজিছোঁ ডু ইউ গিভ ইয়ৰ কনচেণ্ট অৰ নট ডু ইউ এগ্ৰি অৰ নট দেন আই মে এগ্ৰি অৰ ডিছএগ্ৰি ৰাইট সেকেণ্ডলি দ্য ডেটা ফিডুচিয়াৰী মাষ্ট অলছ' গিভ ডাটা প্ৰিন্সিপাল দ্য অপশ্যন টু এক্সেছ ছাচ ৰিকুৱেষ্ট ফৰ কনচেণ্ট ইন ইংলিছ বা HTML লেংগুৱেজত এই লেংগুৱেজকেইটাৰ ভিতৰতে কিবা এটা লেংগুৱেজত হয় ইংলিছ বা HTMLত যিবিলাক লেংগুৱেজ আছে ইণ্ডিয়ান লেংগুৱেজেছ যিবিলাক আছে সেইবিলাকৰ ভিতৰত লেংগুৱেজত সোধাৰ অপশ্যন থাকিব ডাটা ফিডুচিয়াৰীজনৰ এই যেতিয়া বক্সটো আহিব হোৱাটছআপৰ যে এইখিনিলৈ আপুনি এগ্ৰি কৰেন নাই সেই বক্সটোৰ লেংগুৱেজ ইংলিছ হ'ব পাৰে বা এনি HTML লেংগুৱেজ হ'ব পাৰে ইণ্ডিয়াৰ ৰাইট চ' দিছ ইজ এবাউট কনচেপ্ট চ' এতিয়া এগ্ৰি কৰিলে ডাটা প্ৰিন্সিপালজনে যে নিজৰ ডাটাখিনি ইউজ কৰিব পাৰিব ডাটা ফিডুচিয়াৰী আৰু ডাটা ফিডুচিয়াৰী তাৰ বিনিময়ত কি ক'লে যে এই পাৰপাজৰ কাৰণেহে আমি ইউজ কৰিম কোনো ৰংফুল পাৰপাজৰ কাৰণে বা আনলফুল পাৰপাজৰ কাৰণে আমি এইটো ইউজ নকৰোঁ সেইটোৱে হ'ল একাউণ্টেবিলিটি তাৰমানে কি ডাটা ফিডুচিয়াৰী মাষ্ট বি একাউণ্টেবল ফৰ প্ৰচেছিং অফ পাৰ্চনেল ডাটা
এই ডাটাখিনি লৈ গ'ল হোৱাটছআপে এতিয়া এই ডাটাখিনি যাতে সুকলমে যিটো পাৰ্পাছৰ কাৰণে ইউজ কৰিম বুলি কৈছিলে সেইটোতে ইউজ হয় যাতে সেইটো কোনে এনচিয়ৰ কৰিব মইতো এনচিয়ৰ কৰিব নোৱাৰোঁ ৰাইট সেইটো হোৱাটছআপে এনচিয়ৰ কৰাব যি ডেটা ফিডুচিয়াৰী হয় তাৰ ৰেছপনচিবিলিটি এইটো যে ডাটাখিনি যিখিনি দিয়া হৈছে যিখিনি ডাটা প্ৰিন্সিপালজনে বিশ্বাস কৰি দিছে সেইখিনি যাতে তাহাঁতৰ লগতে ষ্ট'ৰ থাকে ফাৰ্ষ্ট থিং ছেকেণ্ড থিং যাতে ক'তো লিক হৈ নাযায় আৰু সেই বস্তুটো এনচিয়ৰ কৰিবলৈ ৰেছপনচিবল বা একাউণ্টেবল কোন হয় ডাটা ফিডুচিয়াৰী থাৰ্ড কি হয় ডাটা মিনিমাইজেশ্যন পাৰ্চনেল ডাটা প্ৰচেছড must be limited to minimum extent necessary to fulfill the purpose বহুত এক্সেছিভ ডাটা লৈ নল'বা এইটোৱে কোৱা হৈছে যিমানখিনি ডাটা দৰকাৰ হয় সিমানখিনি ডাটাই লোৱা আৰু সিমানখিনি ডাটাই ষ্ট'ৰ কৰা সিমানখিনি ডাটাই প্ৰচেছ কৰা নাথিং মোৰ দেন ডেট যিমানখিনি লাগে যিখিনি পাৰ্পাছ আছে সেইখিনি ছাৰ্ভ হ'বলৈ যিমানখিনি লাগে তাতকৈ বেছি যাতে লোৱা নহয় বা ইউজ কৰা নহয় চ' ডেট ইজ মিনিমাইজেশ্যন of data minimization. Okay, rights of data principle. Data principle যিজন আছে তেওঁৰ কি rights আছে Firstly, right to information about their personal data. মোৰ right to information আছে মই এই ইনফৰমেশ্যনটো বিচাৰিব খোজো যে মোৰ পাৰ্চনেল ডাটা ক'ত ইউজ হৈ আছে কেনেকৈ ইউজ হৈ আছে কি পাৰ্পাছৰ কাৰণে ইউজ হৈ আছে চ' দিছ ইজ ৰাইট টু ইনফৰমেশ্যন Secondly, right to correction and erasure of their personal data. যদি মই কিবা এটা ৱেবছাইটত বা যিকোনো এটা ফৰামত যিকোনো এটা প্লেটফৰ্মত গৈ কওঁ যে মোৰ এইখিনি ডাটা ভুল আছে মোৰ নাম্বাৰটো চেঞ্জ কৰিব লাগে সেইটো মই কৰিব পাৰোঁ চ' ৰাইট টু কাৰেকশ্যন আৰু ইৰেজাৰ যদি মই তাহাঁতক কওঁ যে নহয় মই নিজৰ কনচেণ্টটো উঠাই লৈছোঁ এতিয়া তহঁতে মোৰ ডাটাটো ইউজ কৰিব নোৱাৰোঁ চ' ডেট ইজ ইৰেজাৰ অফ দেয়াৰ পাৰ্চনেল ডাটা এতিয়া তাহাঁতে ডাটাটো ইৰেজ কৰি দিব লাগিব ৰাইট টু গ্ৰিভেন্স ৰিড্ৰেছন কোনোবাই যদি মিছ ইউজ কৰে ডাটা তেতিয়াহ'লে মোৰ এই ৰাইটটো আছে যে মই সেইখিনি কমপ্লেইনখিনি কাৰোবাৰ ওচৰত লৈ যাব পাৰোঁ কাৰ ওচৰত লৈ যাব পাৰোঁ উইল লাৰ্ণ আৰু এটা আছে ৰাইট টু নমিনেট কোনোবা নমিনেট কৰি থৈ যাব পাৰে যে মোৰ ডাটাখিনিৰ ওপৰত ৰাইট কাৰ থাকিব যদি মোৰ ডেথ হয় বা মই যদি ডেথ নহয় বাট ইনকেপাচিটেড হৈ যাওঁ মই সেই ডিচিশ্যনটো ল'ব পৰা স্থিতিত নাথাকোঁ তেতিয়াহ'লে মোৰ হৈ কোনে মোৰ ডাটাখিনিৰ ক্ষেত্ৰত ডিচিশ্যন ল'ব সেই নমিনেট তেওঁ কৰি থৈ যাব পাৰে সেই ৰাইটটো ডাটা প্ৰিন্সিপালৰ আছে যাৰ ডাটা হয় তেওঁৰ আছে ৰাইট ট্ৰান্সফাৰ অফ পাৰ্চনেল ডাটা আউটছাইড ইণ্ডিয়া ইয়াতে এটা হোৱাইট লিষ্টিং মেথড ইউজ কৰা হয় তাৰমানে কি চেণ্ট্ৰেল গভৰ্ণমেণ্ট মে নটিফাই কাণ্ট্ৰিজ অৰ টেৰিটৰিজ আউটছাইড ইণ্ডিয়া to which a data fiduciary may transfer personal data in accordance with specified terms and conditions. It is Google. For example, যদি মোৰ personal data বেলেগ এখন country লয়, for example, Germany, তাত ধৰি লওক তেওঁলোকৰ ডাঙৰ data servers আছে, য'ত ডাটাখিনি store হয়. So যদি transfer কৰিব লাগে, আগতে ইণ্ডিয়ান গভৰ্ণমেণ্টে নটিফাই কৰিব লাগিব যে য়েছ জাৰ্মানীত তোমালোকে ডাটা ষ্ট'ৰ কৰিব পাৰা তেতিয়াহে পাৰিব ৰাইট চ' দেট ইজ কল্ড হোৱাইট লিষ্টিং হোৱাইট লিষ্ট মানে কি ব্লেক লিষ্ট মানে কি যে এই জেগাত এলাউড নহয় বা এই মানুহজনক আমি আজিৰ পৰা এণ্টাৰ কৰিব নিদিওঁ চ' কেইজনমানক তুমি এলিমিনেট কৰি আছা তেতিয়াহ'লে এইটো কি হ'ব ব্লেক লিষ্ট হ'ব হোৱাইট লিষ্ট মানে কি কেইজনমানক মই এলিমিনেট কৰা নাই হোৱাইট লিষ্টৰ ক্ষেত্ৰত মই কেইজনমানক এলাউহে কৰি আছোঁ বাকী চব এলিমিনেটেড চ' ডেট ইজ এ হোৱাইট লিষ্ট প্ৰচেছ ৰাইট আৰু ইয়াতে হোৱাইট লিষ্টিং ইউজ কৰা হৈছে যে কোনো কাণ্ট্ৰিতে এলাউড নহয় এক্সেপ্ট যিবিলাক কাণ্ট্ৰিত গভৰ্ণমেণ্টে নটিফাই কৰিব আৰু কি কৰিবলৈ নটিফাই কৰিব ডাটা ফিডুচিয়াৰীবিলাকে ডাটা ষ্ট'ৰ কৰিবলৈ এলাউ কৰিব ফিচাৰ্ছ অফ দ্য বিল এতিয়া এটা ইম্পৰ্টেণ্ট এছপেক্ট আছে চাওক ডেটা ফিডুচিয়াৰী আমি কি বুজিলোঁ কিন্তু তাৰে ভিতৰত কিছুমান ডেটা ফিডুচিয়াৰী বহুত ডাঙৰ হয় বা ব্ৰড হয় আৰু সেইবিলাকৰ যদি ডাটা ব্ৰিচ হয়
তেতিয়াহ'লে বহুত ডাঙৰ এটা ইমপ্লিকেশ্যন আছে ফৰ এক্সাম্পল গুগল হোৱাটছএপ Amazon এইবিলাকৰ তাত vast quantities of data আছে and data breach in case of such organizations বা such entities for example Microsoft বহুত ডাঙৰ implication থাকিব পাৰে right so after considering volume of personal data কিমান data আছে risk to electoral democracy যদি leak হয় electoral democracy কিমান negative impact পৰিব পাৰে বা their impact on national security and public order among other things কি কৰিব পাৰে গভৰ্ণমেণ্টে significant data fiduciary যিবিলাক আছে যিবিলাকৰ তাত ডাটা থাকে ষ্ট'ৰ থাকে প্ৰচেছ কৰা থাকে তাৰ ওপৰত কথা so যিবিলাক significant data fiduciaries আছে তাৰ কাৰণে এটা বেলেগ কেটেগৰী ক্ৰিয়েট কৰা হৈছে আৰু বেলেগ কেটেগৰী এটা ক্ৰিয়েট কৰি তেওঁলোকৰ এইবিলাক এক্সপেক্টেড হয় এতিয়ালৈকে নটিফাই কৰা হোৱা নাই যে এইবিলাক ইনক্লুড কৰা হ'ব significant data fiduciary ভিতৰত so তেওঁলোকৰ নাম নটিফাই হ'ব আৰু তেওঁলোকৰ ওপৰত কিছুমান পাৰ্টিকুলাৰ প্ৰভিজনছ এক্সট্ৰাকে ইমপ্লিমেণ্ট কৰা হ'ব ৰাইট এক্সট্ৰা প্ৰভিজনবিলাক কি কি অব্লিগেশ্যনছ অফ ছিগনিফিকেণ্ট ডাটা ফিডুচিয়াৰী কি আছে এজন DPO এপইণ্ট কৰিব লাগিব ফৰ এক্সাম্পল গুগলে এজন DPO এপইণ্ট কৰিব লাগিব যদিহে গুগলক ছিগনিফিকেণ্ট ডাটা ফিডুচিয়াৰী বুলি এনাউন্স কৰা ৰাইট আৰু এই অফিচাৰজনৰ কাম কি হ'ব দিছ অফিচাৰ উইল ৰিপ্ৰেজেণ্ট ছিগনিফিকেণ্ট ডাটা ফিডুচিয়াৰী আণ্ডাৰ দ্য প্ৰভিজনছ অফ দ্য এক্ট এণ্ড বি বেছড ইন ইণ্ডিয়া ঠিক আছে হি শ্বেল বি দ্য পইণ্ট অফ কণ্টেক্ট ফৰ গ্ৰিভেন্স ৰিড্ৰেচেল কাৰোবাৰ যদি কিবা কমপ্লেইনছ আছে সেই কমপ্লেইনটো কাৰ তাত যাব DPOজনৰ তাত যাব ডেট ইজ ডাটা প্ৰটেকশ্যন অফিচাৰ আৰু ডাটা প্ৰটেকশ্যন অফিচাৰজনে কাক ৰিপ্ৰেজেণ্ট কৰিব গুগলক ৰিপ্ৰেজেণ্ট কৰিব ফৰ এক্সাম্পল Significant data fiduciary is also required to appoint an independent data auditor for data audit কৰিব data আৰু evaluate compliances এইখিনি evaluate কৰিবলৈ বা auditing কৰিবলৈ এজন external data auditor তেওঁলোকে appoint কৰিব that will be independent ঠিক আছে আৰু এটা aspect আছে which applies to significant data fiduciaries so অলৰেডি এইটো বস্তু কোৱা হৈছে যে ভলিউম অফ পাৰ্চনেল ডাটা টু বি স্পেচিফিক সেই বস্তুটো কনচিডাৰ হ'ব কিহৰ ক্ষেত্ৰত এইটো ক্ষেত্ৰত যে ডাটা ফিডুচিয়াৰী ছিগনিফিকেণ্ট কোনকেইজন আছে সেইকেইজন ডিটাৰমাইন কৰাৰ ক্ষেত্ৰত চ' অলৰেডি উই নো যে যিকেইজন ছিগনিফিকেণ্ট ডাটা ফিডুচিয়াৰী থাকিব যিকেইটা কোম্পানী থাকিব সেইবিলাক কোম্পানীৰ তাত বহুত ডাঙৰ ভলিউম অফ ডাটা থাকিব আৰু বহুত ডাঙৰ ভলিউম অফ পাৰ্চনেল ডাটা যদি থাকে the risks will also be huge তো তাৰ কাৰণে ডাটা প্ৰটেকশ্যন ইম্পেক্ট এছেছমেণ্ট বুলি এটা বস্তু আছে DPIA এইটোৱে কি কয় the act requires the significant data fiduciary to undertake a data protection impact assessment and periodic audits to ensure compliance with the objectives of the act যদি কিবা ডাঙৰ ডাটা তাহাঁতে কালেক্ট কৰিব ওলাইছে বা ষ্ট'ৰ কৰিব ওলাইছে তাৰ আগত কিমান ডাঙৰ ৰিস্ক আছে তেওঁলোকৰ ছাৰ্ভাৰবিলাক ইকুইপড হয় নে নহয় সেইবিলাক ডাটা ষ্ট'ৰ কৰিবলৈ বা প্ৰচেছ কৰিবলৈ বা ছিকিউৰিটি এৰেঞ্জমেণ্টছ ইমান ছাফিচিয়েণ্টলি ষ্ট্ৰং হয় নে নাই ফিজিকেল এণ্ড ডিজিটেল যে তেওঁলোকে সেই ডাটাখিনি প্ৰটেক্ট কৰিব পাৰিব যাতে মিছইউজ নহয় বেলেগ এণ্টিটিয়ে আনলফুলি সেইটো যাতে ইউজ কৰিব নোৱাৰে এক্সেছ কৰিব নোৱাৰে সেই বস্তুখিনি এনচিয়'ৰ কৰাৰ কাৰণে আগতীয়াকৈ তেওঁলোকে এটা ছাৰ্ভে কৰিব লাগিব যে আমাৰ সেইখিনি কেপেবিলিটি আছে নে নাই আমি হেণ্ডেল কৰিব পাৰিম নে নাই চ' ডেট ইজ ডাটা প্ৰটেকশ্যন ইম্পেক্ট এছেছমেণ্ট লাইক এনভাইৰমেণ্টেল ইম্পেক্ট এছেছমেণ্ট হয় EIA তাৰ কাৰণে তাৰ দৰে চিমিলাৰলি ডাটা প্ৰটেকশ্যনৰ ক্ষেত্ৰত এইটো হ'ব ডাটা প্ৰটেকশ্যন ইম্পেক্ট এছেছমেণ্ট অ'কে এনাডাৰ এছপেক্ট এতিয়া কথাটো হ'ল ঠিক আছে কোনোবাই ব্ৰিচ কৰিলে কোনোবাই ট্ৰাষ্ট ব্ৰিচ কৰিলে কাৰ ডাটা প্ৰিন্সিপালৰ আৰু ডাটা লিক কৰিলে ইণ্টেনশ্যনলি বা আনইণ্টেনশ্যনলি সেই ইছ্যুবিলাক চাব কোনে সেই ইছ্যুবিলাক এডজুডিকেট কোনে কৰিব সেই ইছ্যুবিলাকৰ ওপৰত ফাইনছ কোনে ইম্প'জ কৰিব ফৰ ডেট পাৰ্পাছ ডাটা প্ৰটেকশ্যন বৰ্ড এষ্টাব্লিছ কৰা হ'ব ডাটা প্ৰটেকশ্যন বৰ্ড কোনে এষ্টাব্লিছ কৰিব
চেণ্ট্ৰেল গভৰ্ণমেণ্টে এষ্টাব্লিছ কৰিব টু এডজুডিকেট নন কমপ্লায়েন্স উইথ দ্য প্ৰভিজনছ অফ দ্য বিল। বিলখন যিখন এতিয়া এক্ট হ'ল সেইখনৰ যিবিলাক প্ৰভিজন আছে সেইবিলাকৰ এগেইনষ্টে যিবিলাক গৈছে হয় ইণ্ডিভিজুৱেল নহয় এণ্টিটি, তাহাঁতৰ এগেইনষ্টে একশ্যন কোনে ল'ব? ডাটা প্ৰটেকশ্যন বৰ্ডে ল'ব। Can also adjudicate on reference made by central government in respect of the breach. যদি চেণ্ট্ৰেল গভৰ্ণমেণ্টে যদি কোনোবা ইণ্ডিভিজুৱেল তেওঁলোকৰ ওচৰত নাযায়ও কিন্তু চেণ্ট্ৰেল গভৰ্ণমেণ্টে যদি ৰেফাৰ কৰে যে তোমালোকে এই ডাটা ব্ৰিচটোৰ বিষয়ে এডজুডিকেট কৰা বা এই ডাটা ব্ৰিচটোৰ বিষয়ে তোমালোকে এটা শুনানি কৰা, তেতিয়াহ'লে সেইটোও কৰিব পাৰে ডাটা প্ৰটেকশ্যন বৰ্ড অফ ইণ্ডিয়াই। ক্লিয়াৰ? দুটা ৰুট হৈ গ'ল। এটা ৰুট কি? কোনোবা যদি নিজে এগ্ৰিভড হয় আৰু তেওঁ যদি সেইটোক লৈ কমপ্লেইন কৰে, কোনোবা এজন ডাটা প্ৰিন্সিপালে যদি গৈ কমপ্লেইন কৰে, তেতিয়াহ'লে ডাটা প্ৰটেকশ্যন বৰ্ডটোৱে সেইটোৰ ওপৰত শুনানি কৰিব পাৰে। ছেকেণ্ডলি, যদি চৰকাৰে ৰেফাৰ কৰে যে এনেকুৱা ধৰণৰ এটা ইনচিডেণ্ট হৈছে, এইটোৰ বিষয়ে তোমালোকে শুনানি কৰা, চ' তেতিয়া কৰিব পাৰে, তেতিয়া এডজুডিকেট কৰিব পাৰে, তেতিয়া ৰায়দান দিব পাৰে এইটোৰ বিষয়ে, ৰাইট? So, if the board is of the opinion that a complaint is false or frivolous, এই কমপ্লেইনটো যদি কোনোবা এজন ডাটা প্ৰিন্সিপালে দিছে আৰু সেই কমপ্লেইনটো যদি বৰ্ডখনে ভাবে যে নহয় ই কাৰোবাক বদনাম কৰিবলৈ দিছে, ফৰ এক্সাম্পল গুগলক বা মাইক্ৰ'ছফ্টক বদনাম কৰিবলৈ দিছে এই মানুহজনে, বা এই কমপ্লেইনটো যদি ইন ইটছেল্ফ কমপ্লিটলি ফলছ হয়, তেতিয়াহ'লে এই ডাটা প্ৰটেকশ্যন বৰ্ডখনে কি কৰিব পাৰে? হয় ৱাৰ্ণিং দিব পাৰে সেই মানুহজনক, সেই ডাটা প্ৰিন্সিপালজনক যিজনে কমপ্লেইন কৰিছিলে ভুলকে, বা তেওঁৰ ওপৰত এক্সট্ৰা কষ্ট ইম্প'জ কৰিব পাৰে বা ফাইন দিব পাৰে, ৰাইট? চ' দিছ ইজ এবাউট ডাটা প্ৰটেকশ্যন বৰ্ড অফ ইণ্ডিয়া। কি বুজিলোঁ? চেণ্ট্ৰেল গভৰ্ণমেণ্টে এপইণ্ট কৰে, কোনোবাই ডাইৰেক্ট গৈ এপ্ৰ'চ কৰিব পাৰে বা চেণ্ট্ৰেল গভৰ্ণমেণ্টে ৰেফাৰ কৰিব পাৰে কিবা এখন পাৰ্টিকুলাৰ ইনষ্টেঞ্চ, কিবা এটা পাৰ্টিকুলাৰ ইনষ্টেঞ্চ অফ ডাটা ব্ৰিচ চেণ্ট্ৰেল গভৰ্ণমেণ্টে ৰেফাৰ কৰিব পাৰে। থাৰ্ডলি কি কৰিব পাৰে এই বৰ্ডখনে? যদি কোনোবাই কমপ্লেইন লৈ আহিছে আৰু বাৰে বাৰে ভুল কমপ্লেইন লৈ আহিছে, মেলিচিয়াছলি লৈ আহিছে, তেতিয়াহ'লে সেই কমপ্লেইন যিজনে লৈ আহিছে তেওঁৰ ওপৰত উল্টা ৱাৰ্ণিং দিব পাৰে বা তেওঁৰ ওপৰত কষ্ট ইম্প'জ কৰিব পাৰে। অ'কে, নাও লাইক এভৰি বিল কিছুমান এক্সেমশ্যনছ আছে। এক্সেমশ্যন মানে কি? কাক কাক ৰেহাই দিয়া হৈছে বা কি কি চিটুৱেশ্যনত ৰেহাই দিয়া হৈছে, ৰাইট? ফাৰ্ষ্টলি, এইটো বহুত ডাঙৰ এটা কণ্ট্ৰভাৰ্চিয়েল পাৰ্ট হয়, এনি ইনষ্ট্ৰুমেণ্টেলিটি অফ দ্য ষ্টেট, মানে চৰকাৰৰ যিকোনো পাৰ্ট বা চৰকাৰৰ যিকোনো ইনষ্ট্ৰুমেণ্ট, চিম্পলকৈ ক'ব গ'লে, ফ্ৰম এডভাৰ্ছ কনচিকুৱেঞ্চেছ চাইটিং নেশ্যনেল ছিকিউৰিটি নামত চৰকাৰ বা তাৰ যিকোনো অংগক ৰেহাই দিব পাৰে। ৰিলেশ্যন উইথ ফৰেইন গভৰ্ণমেণ্টছ, এইটো এটা গ্ৰাউণ্ড হ'ব পাৰে ৰেহাই দিয়াৰ, বা মেইনটেনেঞ্চ অফ পাব্লিক অৰ্ডাৰ। প্ৰব্লেমটো কি হয়? প্ৰব্লেমটো হৈছে এই টাৰ্মবিলাক বহুত ব্ৰড টাৰ্মছ হয়, আৰু চৰকাৰক যদি এটা এটা টুকুৰাক বা এটা এটা পাৰ্টৰ এটা এটা অৰ্গেনক এই বিলখনৰ বা এই এক্টখনৰ প্ৰভিজনছৰ থ্ৰু, এই প্ৰভিজনটোৰ থ্ৰু উলিয়াই থকা হয় এক্টখনৰ আওতিৰ পৰা, এক্টখনৰ আওতাৰ পৰা যদি ওলাই থকা হয়, তেতিয়াহ'লে চৰকাৰ জানো কেতিয়াবা লাইবল হ'ব? তেওঁলোকে যদি মাছ ছাৰ্ভেইলেঞ্চ কৰে, তেওঁলোকে যদি আমাৰ ডাটা লিক কৰে, আমাৰ ডাটা এক্সেছ কৰিবলৈ ট্ৰাই কৰে আনলফুলি, তেতিয়া আমি জানো তেওঁলোকক একাউণ্টেবল ধৰিব পাৰিম? ইন ডেট হাইপথেটিকেল চিটুৱেশ্যন উইল নট বি এবল টু, ৰাইট? চ' এই বিলখন বা এক্টখন থকাৰ পাৰ্পাছটো জানো ছাৰ্ভ হ'ব? দেট ইজ ভেৰি ডাউটফুল, ৰাইট? চ' এনফৰ্চিং এনি লিগেল ৰাইট অৰ ক্লেইম, সেইটো ক্ষেত্ৰতো এক্সেমশ্যন আছে, যে পাৰ্চনেল ডাটা ইউজ হ'ব পাৰে তাতে। By any court or tribunal or any judicial or quasi-judicial function, সেইটো কাৰণে ইউজ হ'ব পাৰে পাৰ্চনেল ডাটা। প্ৰিভেনশ্যন, ডিটেকশ্যন, ইনভেষ্টিগেশ্যন অৰ প্ৰচিকিউশ্যন, ল এনফৰ্চমেণ্টৰ কাৰণে ইউজ হ'ব পাৰে, বা এনফৰ্চিং কণ্ট্ৰেক্ট, সেইটোৰ কাৰণেও ইউজ হ'ব পাৰে, ৰাইট? চ' দিজ আৰ এক্সেমশ্যনছ। এইকেইটা ক্ষেত্ৰত এক্টখনৰ আণ্ডাৰত ৰেহাই দিয়া হৈছে যে এপ্লাই নহ'ব। তাৰ মানে কি? এপ্লাই নহ'ব মানে কি? তাৰ মানে পাৰ্চনেল ডাটা
এইবিলাক ক্ষেত্ৰত এক্সেছ কৰিব পাৰে ফ্ৰীলি, ৰাইট? যদিহে কোনোবা এজনক প্ৰচিকিউট কৰি থকা হৈছে, কোনোবা এজনক ধৰা হৈছে আৰু তাক প্ৰচিকিউট কৰি থকা হৈছে, তেতিয়াহ'লে জানো তাৰ ডিটেইলখিনি লোৱাৰ আগত পাৰ্মিশ্যন ল'ব লাগিব? যদি তেনেকুৱাই কৰা হয়, কেতিয়াও সেইটো পচিবলি নহ'ব, right? So these are the exemptions. Now let us understand international practice no ki. Data protection ক্ষেত্ৰত ইণ্ডিয়া প্ৰথম কাণ্ট্ৰি নহয়। ইনফেক্ট ইণ্ডিয়াত বহুত লেটকৈ আহিছে পাৰ্চনেল ডাটা প্ৰটেকশ্যনৰ ক্ষেত্ৰত কিবা এখন এক্ট। সেইটো ক্ষেত্ৰত গ'ল্ড ষ্টেণ্ডাৰ্ড বুলি যিটো কয়, সেইটো হৈছে GDPR। এইটো ক'ৰ হয়? এইটো ইউৰোপিয়ান ইউনিয়নৰ হয়। জেনেৰেল ডাটা প্ৰটেকশ্যন ৰেগুলেশ্যন। নামটোতে আপোনালোকে গম পাব, জেনেৰেল ডাটা প্ৰটেকশ্যন ৰেগুলেশ্যন। ইণ্ডিয়াখন কি বহুত স্পেচিফিক হয়, চ' এইখন বহুত ব্ৰড হয়। দিছ ফ'কাছেছ অন কম্প্ৰিহেনচিভ ডাটা প্ৰটেকশ্যন ল ফৰ প্ৰচেছিং অফ পাৰ্চনেল ডাটা। এইখন ইমানেই ষ্ট্ৰিংজেণ্ট, ইমানেই ষ্ট্ৰিক্ট যে আপোনালোকে যি পাৰ্পাছৰ কাৰণে ডাটা লৈছে সেইটো কেতিয়াও বেলেগ ফালে ডাইভাৰ্ট কৰিব নোৱাৰিব। ইমানেই ষ্ট্ৰিক্ট that it is criticized for excessively stringent, for being excessively stringent. But it is still the template for the most of the legislations around the world. তারমানে কি? এটা ইমানেই stringent, ইয়াক কোৱা হয় excessively stringent, কিন্তু strict হোৱাৰ দৰকাৰো আছে, because we are talking about a very sensitive subject here, personal data breaches, আৰু সেইটো হোৱাটো উচিত নহয় under any circumstance. তো তাৰ কাৰণে যদি আমি ষ্ট্ৰিক্ট হ'ব লাগে, তেতিয়াহ'লে হোৱাটো উচিত। আৰু সেইটো ক্ষেত্ৰত GDPR, জেনেৰেল ডাটা প্ৰটেকশ্যন ৰেগুলেশ্যন যিখন আছে, দেট ইজ দ্য গ'ল্ড ষ্টেণ্ডাৰ্ড, বেষ্ট প্ৰেক্টিছ বুলি ধৰা হয়। আৰু সেইটো ক'ত আছে? ইউৰোপিয়ান ইউনিয়নত আছে। কিন্তু ইউৰোপিয়ান ইউনিয়নৰ যিটো মডেল ইন কেছ অফ ডাটা প্ৰটেকশ্যন, দেট ইজ কোৱাইট ডিফাৰেণ্ট ফ্ৰম দ্য US মডেল। কিয়? ইয়াৰ যিটো ল আছে, ইয়াৰ যি ল আছে ৰিগাৰ্ডিং ডাটা প্ৰটেকশ্যন, that is quite narrow compared to the EU model, that is GDPR. Privacy protection is largely defined as liberty protection. Liberty protection focus code kore protection of the individual's personal space from the government. Kintu sao private sector to yate rehai dia ase. For the most cases private sector e bahut rehai paise aru somewhat narrow, because it enables collection of personal information as long as the individual is informed. যদি তেওঁ কনচেণ্ট দি দিয়ে আৰু তেওঁ যদি এগ্ৰি কৰে, তেওঁক যদি ইনফৰ্ম কৰা হয়, তেতিয়াহ'লে পাৰ্চনেল ইনফৰ্মেশ্যন ইউজ কৰাৰ ক্ষেত্ৰত কোনো প্ৰব্লেম নাই। ত' GDPR যিখনে আৰু বহুত ৰেষ্ট্ৰিকশ্যনছ আনে, তাৰ কম্পেৰিজনত US-ৰ মডেলটো বহুত নেৰ' হয়। চাইনাৰ মডেলটো কি? New Chinese law on data privacy and security, Personal Information Protection Law 2021 November. This gives Chinese data principles, China's data principle আছে, মানে এটা citizens যিখিনি আছে basically, new rights as it seeks to prevent misuse of personal data. So China to comparatively বহুত strict হয়। So ইয়াৰ পৰা আমি কি বুজিলো? যে প্ৰত্যেকখন কাণ্ট্ৰি বা প্ৰত্যেকটো ৰেজিম ডাটা প্ৰটেকশ্যনৰ ক্ষেত্ৰত তেওঁলোকৰ এটিটিউডবিলাক বা তেওঁলোকৰ প্ৰায়ৰিটিজখিনি বেলেগ বেলেগ, ৰাইট? চ' হোৱাট আৰ দ্য কনচাৰ্নছ এণ্ড দ্য ৱে হেড? এইখিনি পাৰ্টত আমি খুব ডিটেইলত পঢ়িম। আইভ নোটেড চাৰ্টেন থিংছ যিখিনি মই ভাবিছোঁ যে ইম্পৰ্টেণ্ট হয়। প্লিজ ৰাইট দিছ ডাউন। ফাৰ্ষ্টলি, এই যিটো কনচেপ্ট আছে exemption to any instrumentality of the state.
এটা কি কৰে gives government more power to hide behind the act in the garb of personal data. Personal dataৰ আঁৰত লুকোৱাৰ চান্স দিয়ে, ৰাইট? যে এইখিনি বস্তু মই যদি ৰিলিজ কৰোঁ তেতিয়াহ'লে পাৰ্চনেল ডাটা ৰিলিজ হৈ যাব। তেনেকৈ গভৰ্ণমেণ্টৰ যিকোনো অৰ্গেনে হাত সাৰি যাব পাৰে একাউণ্টেবিলিটিৰ পৰা, ট্ৰান্সপাৰেঞ্চিৰ পৰা। ছেকেণ্ডলি, ইয়াৰ আগতো বহুতকেইটা ড্ৰাফ্ট ওলাইছিলে, আপোনালোকে মন কৰিছে? কাৰণ পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিল এখন গৈছিলে, শ্ৰীকৃষ্ণ কমিটিৰ কি আছিলে, ড্ৰাফ্ট বিল এখন আছিলে। চ' দ্য এমাউণ্ট অফ এক্সেমশ্যন, যি ক্ষেত্ৰত এক্সেমশ্যন কৰা হৈছে বা যিমান ব্ৰড হয় ডেফিনেশ্যনটো, have been increased this final version. ফাইনেল যিখন ভাৰ্জন অফ বিল আছিলে, ফাইনেল ভাৰ্জন বুলি কিয় কৈছোঁ? সেইখন এক্ট হ'ল, ৰাইট? চ' দিছ ইজ দ্য ফাইনেল ভাৰ্জন অফ দ্য বিল। আৰু সেই ভাৰ্জনটোত কি আছে? এমাউণ্ট অফ এক্সেমশ্যন বেছি আছে। অ'কে, তাৰপিছত এই বস্তুটো মন দিব দেই। দিছ ইজ ওৱান অফ দ্য মষ্ট ভাইটেল ক্ৰিটিচিজম অফ দিছ এক্ট। এতিয়া কি কৈছে? amends section 81J of RTI Act that has widened the scope for withdrawing information. চাওক কি হয়, RTI এক্টখনৰ পাৰ্পাছ কি? This is part of right to information, right? না এতিয়া ধৰি লওঁ এজন MGNREGA ৱৰ্কাৰ আছে। MGNREGAৰ আণ্ডাৰত কি? এচিয়ৰ্ড ৱৰ্ক দিয়া হয়। আৰু তাতে MGNREGAৰ আণ্ডাৰত কোনোবা এজন মানুহে ধৰি লওক 100 days মিনিমাম পাব লাগিছিলে, তেওঁ পালে 50 days। 50 days ৱৰ্ক পালে। নাও এতিয়া তেওঁ এইটো বুজিব লাগিব যে একচুৱেলি এইটো অকল মোৰ লগত হৈ আছে, ময়ে এইটো এৰিয়াত কম ৱৰ্ক পাই আছোঁ, নে চবৰ লগতে হৈ আছে? তাৰ কাৰণে তেওঁ কি কৰিব পাৰে? RTI এক্টখনৰ আণ্ডাৰত গৈ এটা ৰিকুৱেষ্ট চেণ্ড কৰিব পাৰে বা এটা কমপ্লেইন দিব পাৰে। আৰু তাতে তেওঁ কি পাব? তেওঁ ইনফৰ্মেশ্যন পাব। এইটো ইনফৰ্মেশ্যন খুজিব পাৰে যে এই এৰিয়াটোত কোনে কোনে কিমান দিনৰ কাৰণে কাম পালে। এই যিখন লিষ্ট আহিব তাত কি আহিব? উইথ নেম আহিব বেনিফিচিয়াৰীজনৰ, আৰু তাৰ এগেইনষ্টে কি আহিব? কিমান দিন কাম পাইছে। চ' এইখন লিষ্টত যদি তেওঁ দেখা পায় যে ফৰ দ্য মষ্ট পাৰ্পাছ সকলোখিনি মানুহে 100 daysতকৈ ওপৰত কাম পাইছে কিন্তু তেওঁহে পোৱা নাই, তেতিয়া তেওঁ গৈ কি কৰিব পাৰে? কমপ্লেইন কৰিব পাৰে, বিকজ তেওঁৰ ওচৰত এটা গ্ৰাউণ্ড থাকিব, ৰাইট? চিমিলাৰলি ৰেচনৰ ক্ষেত্ৰত যিখিনি এলটেড ৰেচন আছে সেইখিনি যদি কোনোবা এজন মানুহে নাপায়, তেতিয়াহ'লে ৰেচনৰ ক্ষেত্ৰত যিখন লিষ্ট আছে সেই লিষ্টখন তেওঁ গৈ RTI মাৰি ওলাব লাগিব। আৰু ওলাই তেওঁ এইটো গম পাব যে কেইজনমান মানুহ তাতে হয়তো আছে, যিমান আবণ্টন আছে তাতকৈ বেছি তেওঁলোকে কি লৈছে? ৰেচন লৈছে। তাৰমানে কি? তেওঁৰ এগেইনষ্টে ইনজাষ্টিচ হৈছে। চ' বহুত সময়ত কি
বহুত সময়ত এইটো হয় যে কোনোবা এজন মানুহে ইভেন এইটো বুজিবলৈ তেওঁৰ লগত হোৱাট চৰ্ট অফ ইনজাষ্টিচ হৈছে বা প্ৰুফটো পাবলৈ RTI এক্টৰ আণ্ডাৰত ইনফৰ্মেশ্যন খুজিব লগা হয় আৰু এই ইনফৰ্মেশ্যনবিলাকত বহুত সময়ত কি থাকে পাৰ্চনেল ডিটেইলছ থাকে ফৰ এক্সাম্পল নাম থাকিব পাৰে তেওঁৰ এজ থাকিব পাৰে প্লেচ অফ ৰেচিডেঞ্চো কিছুমান ক্ষেত্ৰত থাকিব পাৰে চ' এই পাৰ্চনেল ডিটেইলখিনি তাতে এভেইলেবল থাকে প্ৰব্লেমটো কি হয় পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিলে পাৰ্চনেল ডাটাৰ নামত এনেকুৱা ধৰণৰ ইনফৰ্মেশ্যনবিলাক অহা বন্ধ কৰি দিব পাৰে আৰু তাৰ কাৰণে ইভেন RTI এক্টৰ 81J ছেকশ্যনটো এমেণ্ড কৰা হৈছে এই এক্টখনৰ আণ্ডাৰতে লাষ্টৰ ফালে RTI এক্টৰ এটা ছেকশ্যন এমেণ্ড কৰিছে চ' দিছ ইজ এ বিগ কজ ফৰ কনচাৰ্ণ ৰাইট just saying that you are going to protect personal data, you cannot simply snatch the right to information. Okay. Novel creation মানে নতুন creation. In a novel creation, this act has imposed duties to data principals. Data principal জনক উল্টা কিছুমান ডিউটিজ দিয়া হৈছে যে তোমালোকে একদম কাৰেক্ট ইনফৰ্মেশ্যন ডাটা ফিডুচিয়াৰীক দিব লাগিব তোমালোকৰ ডিটেইলছখিনি ভুলকৈ দিব নোৱাৰা ৰাইট কোনোবা কমপ্লেইন কৰিলে সেইটো ফ্ৰিভুলাছ যদি হয় আমি ফাইন লগাম এইখিনি এনেকুৱা ধৰণৰ অব্লিগেশ্যন দিয়া হৈছে ডাটা প্ৰিন্সিপালজনৰ ওপৰত কিন্তু বহুত সময়ত কি হয় বহুত চেনচিটিভ ডাটা আমি চেঞ্জ কৰি দিওঁ বা ইনকমপ্লিট দিওঁ কিয় বিকজ সেইবিলাকে আমাৰ ছিকিউৰিটিটো জেপাৰ্ডাইজ কৰাৰ চান্স থাকে ৰাইট চ' ডাটা প্ৰিন্সিপালৰ ওপৰত কোনো ডাটা প্ৰটেকশ্যন ল অল এক্ৰছ দ্য ৱৰ্ল্ড যিবিলাক মই এক্সাম্পল দিলোঁ সেইবিলাকৰ কোনো এখন ল এনেকুৱা নাই য'ত ডাটা প্ৰিন্সিপালজনৰ ওপৰত কিছুমান অব্লিগেশ্যন দিয়া হৈছে যে তোমালোকৰ ফালৰ পৰা তোমালোকে এইখিনি কাম কৰিব লাগিব কমপ্লিট ইনফৰ্মেশ্যন দিবা দিলে সেই অব্লিগেশ্যনটো দিয়াটো ভুল বিকজ এইখনৰ পাৰ্পাছটো এইটো নহয় যে যিজনৰ পৰা তুমি ডাটাখিনি লৈ আছা তেওঁকো তুমি কিছুমান পাৰ্টিকুলাৰ ইনষ্ট্ৰাকশ্যন দিয়া ইয়াৰ পাৰ্পাছটো হৈছে ৰাইট টু প্ৰাইভেচি প্ৰটেক্ট কৰা চ' অব্লিগেশ্যনছ শুড বি এক্সক্লুচিভলি অন দ্য ডাটা ফিডুচিয়াৰী যাৰ তাত ডাটাখিনি ষ্ট'ৰ্ড আছে চ' দিছ এ ভেৰি ইণ্টাৰেষ্টিং এণ্ড কিউৰিয়াছ অবজাৰ্ভেশ্যন যে অকল এইখনে এনেকুৱা এখন ডাটা প্ৰটেকশ্যন ল আছে য'ত ডাটা প্ৰিন্সিপালৰ ওপৰত ৰেছপনচিবিলিটিজ দিয়া হৈছে অব্লিগেশ্যনছ দিয়া হৈছে ৰাইট চ' আমি কি বস্তু ইয়াতে চেঞ্জ কৰিব পাৰোঁ should include a clause to make it mandatory for data fiduciary to inform data principals that are being third party. Look, suppose in any hypothetical situation আমাৰ কিবা ডাটা গুগলৰ লগত আছে সেই ডাটা গুগলে তাৰপিছত মাইক্ৰ'ছফ্টলৈ ফৰৱাৰ্ড কৰিছে এইটোতো আমাৰ অৱগত নহয় উই ডোণ্ট ন' যে গুগলে মাইক্ৰ'ছফ্টলৈ আমাৰ পাৰ্চনেল ডাটা ফৰৱাৰ্ড কৰিছে আমি কনচেণ্টটো কাক দিছিলোঁ গুগলক দিছিলোঁ চ' এই যিটো ডাইভাৰ্ট কৰিছে সেইটো ক্ষেত্ৰত কোনো ধৰণৰ প্ৰভিজন এক্টখনত নাই থাৰ্ড পাৰ্টিক যদি চেণ্ড কৰা হয় ডাটাটো
ইউ হেভ টু ইনফৰ্ম সেনেকুৱা কোনো ক্লজ নাই আৰু সেনেকুৱা ক্লজ এটা থকাটো উচিত বিকজ দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট উই শুড ন' কি ৰুটত আমাৰ ডাটাটো ফ্ল' হৈ আছে আৰু লাষ্টত গৈ কাৰ লগত ষ্ট'ৰ হৈছে বা তাৰ পিছত কালৈ ষ্ট'ৰ হোৱাৰ সম্ভাৱনা আছে সেই বস্তুখিনি উই শুড ন' ৰাইট তাৰপিছত এনচিয়'ৰ কি কৰিব লাগে আমি এনচিয়'ৰ দ্য ইণ্ডিপেণ্ডেঞ্চ এইটো এনচিয়'ৰ কৰিব লাগে যে DPB যিটো আছে ডাটা প্ৰটেকশ্যন বৰ্ড যিটো আছে সেইটো ইণ্ডিপেণ্ডেণ্ট হয় মানে তাৰ কমপ্লিট এপইণ্টমেণ্টখিনি গভৰ্ণমেণ্টৰ পৰা হয় ৰাইট চ' সেইটোৰ ক্ষেত্ৰত কিছুমান পাৰ্টিকুলাৰ চেকছ এণ্ড বেলেঞ্চেছ আমাৰ অনাটো উচিত যাতে ডাটা প্ৰটেকশ্যন বৰ্ড যিখন আছে সেইখনে ইণ্ডিপেণ্ডেণ্টলি ছাৰ্ভ কৰিব পাৰে আৰু একচুৱেলি ডাটা প্ৰিন্সিপালবিলাকৰ বা ইণ্ডিভিজুৱেল চিটিজেনবিলাকৰ ৰাইট টু প্ৰিজাৰ্ভ হোৱাৰ ক্ষেত্ৰত তেওঁলোকে কাম কৰিব পাৰে চ' দিছ ইজ অল এবাউট পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিল ইন দিছ পাৰ্টিকুলাৰ কেছ যিখন অৰিজিনেলি সেইটো ফৰ্মত আছিলে পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিল এতিয়া গৈ লাষ্টত কি হ'ল ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন বিল আৰু তাৰপিছত ডিজিটেল পাৰ্চনেল ডাটা প্ৰটেকশ্যন এক্ট আৰু আমি কি বুজিলোঁ ডাটা প্ৰটেকশ্যন কি হয় পাৰ্চনেল ডাটা কি হয় আৰু তাৰ লগত ইণ্ডিয়াত কি ছিগনিফিকেঞ্চ আছে যে পাৰ্চনেল ডাটা প্ৰপাৰলি প্ৰিজাৰ্ভড হওক ডাটা প্ৰিন্সিপালবিলাকৰ ৰাইটটো কি ডাটা ফিডুচিয়াৰীবিলাকৰ অব্লিগেশ্যন কি গভৰ্ণমেণ্টৰ ৰোলটো কি এই গোটেই ইকুৱেশ্যনটোত হোৱাট ইজ দ্য ৰিলেশ্যন বিটুইন RTI এক্ট ৰাইট টু ইনফৰ্মেশ্যন এণ্ড ৰাইট টু প্ৰাইভেচি এইটো এটা এটাৰ্নেল ডিবেট আছে আৰু সেই ডিবেটটোৰ এটা এছপেক্ট কি হয় যে RTI এক্টখনক ই ডাইলিউট কৰিছে তাৰ কি ডেঞ্জাৰ্ছ হ'ব পাৰে আমি ডিছকাছ কৰিলোঁ চ' ইয়াতে এই কুৱেশ্যনটোত RTI ৰিলেটেড কিবা কুৱেশ্যন আহিলেও এই কুৱেশ্যনটোৰ এছপেক্টখিনি আমি ইউজ কৰিব পাৰোঁ এই যিটো ভিডিঅ' আছে তাৰ এছপেক্টখিনি আমি ইউজ কৰিব পাৰোঁ ৰাইট চ' বহুত বস্তু ইয়াতে মিক্স হৈ আছে আৰু তাৰ পৰা আপোনালোকে যিখিনি ইম্পৰ্টেণ্ট আছে সেইখিনি এক্সট্ৰেক্ট কৰিব পাৰে ডিপেণ্ডিং অন দ্য ৱে দ্য কুৱেশ্যন হেজ বিন আস্কড চ' ডেট ইজ অল থেংক ইউ